মিক্স ৱাইটি চেনেলটোলৈ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। ফ্ৰেণ্ডছ, মন কৰিছেনে মই এখন শাৰী পিন্ধি আছোঁ? হয়, সেই শাৰীখনে যিখন আপোনালোকে কেইদিনমানৰ আগতে দেখিছিল আঁচলটোৰ পৰা, আৰু বহুজনে মোক প্ৰশ্ন কৰি আছিল যে শাৰীখন বা হ'লে দেখাব লাগে। নিশ্চয় আজি মোৰ শাৰীখন হৈ গ'ল আৰু আপোনালোকৰ ওচৰত পিন্ধি পেলাই এয়া বহিছোঁ আৰু অকণ দেখাম থিয় হৈ পেলাই কি ধৰণে মই শাৰীখন ৰেডি কৰিলোঁ। আৰু বেছি দেৰি নকৰোঁ, আহকচোন চামগৈ ভিডিঅ'টো মই কেনেকৈনো শাৰীখন ৰেডি কৰিলোঁ। ফ্ৰেণ্ডছ, মোৰ আগৰ অংশটো আপোনালোকে দেখিছে আঁচলটো কি ধৰণে কৰিছিলোঁ। তাৰ পিছৰ অংশটো এয়া পেন এটা দি আঁকি ল'লোঁ চাওকচোন। আৰু কি ধৰণে কৰোঁ আপোনালোকে চাই থাকিলে গম পাব। আপোনালোকে ইচ্ছা কৰিলে কাৰ্বন পেপাৰ দি আঁকি ল'ব পাৰে। আৰু যিহেতু এখন স্লিকৰ কাপোৰ, সেইকাৰণে ইয়াতে ফ্ৰেম ব্যৱহাৰ কৰিছোঁ, নহ'লে ফিচিকি যায়। প্ৰথমতে অকণমান ফেব্ৰিকৰ ৰঙা ৰং লৈছোঁ, তাতে বগা মিলাই পেলাই এয়া ফ্লেট এডাল ব্ৰাছ লৈ পেলাই কি ধৰণে ফুলটো কৰোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে ধুনীয়াকৈ বুজিব পাৰিব। ৰঙা আৰু বগা দুইটাই মিলাই পেলাই এয়া অকণমান টানি দিছোঁ চাওকচোন। দুইটা ৰঙেই ইয়াত আহি ওলাইছে ফুলপাহত। আৰু বেলেগ বেলেগ ৰঙৰ ফুল কৰিম, আপোনালোকে ভিডিঅ'টো চাই থাকিলে ধুনীয়াকৈ বুজিব পাৰিব মই কি ধৰণে কৰি আছোঁ। একেবাৰে সহজ পদ্ধতিত কৰি উলিয়াম শাৰীখন, আৰু কেনেকৈ কৰোঁ চাই থাকক।
ফ্ৰেণ্ডছ আৰু এপাহ সৰু ফুল কৰিবৰ কাৰণে মই লৈছোঁ নীলা ৰংটো। এয়া নীলাৰ লগত বগা মিলাই এই ধৰণে কৰিছোঁ। এডালো এডাল ফ্লেট ব্ৰাছে অকণমান সৰু সিডালতকৈ এডাল 4 নম্বৰৰ ফ্লেট ব্ৰাছ আৰু এই ধৰণে নীলা আৰু বগাৰ লগত এইটোৱে এটা বেলেগ ফুল কৰিছোঁ। আৰু এই 4টা ৰঙেৰে হালধীয়া, নীলা, বেঙুনীয়া, ৰঙা এইকেইটা ৰঙেৰে গোটেই চাদৰ শাৰীখনৰ ফুলখিনি মই কৰি দেখুৱাম। আৰু ইচ্ছা কৰিলে আপোনালোকে হালধীয়া ৰংটোৰ কাষত 3D কালাৰ কিনিবলৈ পোৱা যায়। মই আগতে দেখুৱাইছোঁ ৰংবিলাকত য়েল্লো কালাৰ বা সোণালী ৰঙৰ 3D পোৱা যায়, সেয়াও আপোনালোকে কাষত মাজে মাজে জিলিকিবৰ কাৰণে অকণ ব্লেক ইউজ কৰিছোঁ পাতৰ মাজে মাজে। আৰু এই ধৰণে আমাৰ ফুলপাহ ৰেডি হৈ গৈছে। এয়া ফ্ৰেণ্ডছ ফাইনেল লুকটো চাওকচোন কিমান ধুনীয়া লাগিছে। এই ধৰণে আপোনালোকে কৰি ল'ব পাৰিব। এয়া আঁচলটো আৰু এয়া ছাইডৰটো পিন্ধোতে আপোনালোকে গম পাইছে 24 ঘণ্টাৰ পিছত শুকোৱাৰ পিছত উল্টাকৈ এয়া অলপ ইস্ত্ৰি কৰি দিলোঁ আৰু আমাৰ ফুলপাহ ৰেডি হৈ গ'ল। এয়া চাওকচোন ফ্ৰেণ্ডছ, নিশ্চয় ভাল লাগিল নহয়নে? আৰু নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ নিশ্চয় লৈ আহিম। আৰু আপোনালোকে যিসকলে মোৰ লগত এতিয়াও ফ্ৰেণ্ড হোৱা নাই প্লিজ ফ্ৰেণ্ড হ'ব আৰু কাষতে থকা বেল আইকনটো টিপি থ'ব যাতে মোৰ নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ। আকৌ নতুন এটি কাম লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।